Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। তো এতিয়া আছোঁ ষ্টেচনত, মানে অভাৰব্ৰিজৰ ওপৰত, ষ্টেচনৰ অভাৰব্ৰিজৰ ওপৰত আছোঁ আৰু মই যাবলৈ ওলাইছোঁ। ক'ত যাবলৈ ওলাইছোঁ দেখাই আছোঁ বাৰু। আজি বিশেষ এটা কাম আছে, আগৰ ভিডিঅ'টোত কৈছিলোঁৱে। যোৱাকালি আহিছোঁ, আকৌ আজি যাব ওলাইছোঁ। মানে মোৰ এনেকৈ ট্ৰেভেল হৈয়ে থাকে, মানে এদিন দুদিন কিজানি ঘৰত থাকিব পাওঁ, আকৌ যোৱা অহা চলিয়ে থাকে। তো গুৱাহাটী বেছি কাম থাকে, মোৰ গুৱাহাটী যোৱা কাম থাকে বেছি। তো আজিও গৈ আছোঁ বিশেষ এটা কামত। এতিয়া আছোঁ ষ্টেচনত আৰু এতিয়া হৈছে 6:30। এই ঠাণ্ডা দিনত না, মানে এতিয়া যিহেতু ঠাণ্ডা দিন বুলি নহয়, বহুত বেছি ঠাণ্ডাও পোৱা নাই, কিন্তু হ'লেও ৰাতিপুৱা সময়ত মানে অকণ যিহেতু ঠাণ্ডাটো পৰে, গতিকে কাপোৰ জাপি শুই থাকিব মন যায়, উঠিব মন নাযায়, কিন্তু উপায় নাই। তো সোনকালে উঠিছোঁ। এতিয়া 6:30 বাজিছে, 6:30 ট্ৰেইন আহে যিহেতু, ট্ৰেইনৰ ষ্টেচন যিহেতু আমাৰ ঘৰৰ ওচৰতে, গতিকে ট্ৰেইনতে যোৱা হয়। বাছলৈ অকণমান যাব লাগে, বাছত গ'লে কি হয় আকৌ কোনোবাই গৈ থৈ আহিব লাগিব বাছত, সেইকাৰণে মানে ট্ৰেইনতে যাওঁ। ট্ৰেইনত গ'লে সুবিধা, ষ্টেচনৰ একদম ওচৰতে, 5 মিনিটো নালাগে ষ্টেচনলৈ। গতিকে অকলে অহা যোৱা কৰিব পাৰোঁ, সুবিধাও হয় আৰু সোনকালেও গৈ পাওঁ। এতিয়া 6:30 যদি যাওঁ, গুৱাহাটী 9টা বজাত পাই যাওঁ। যি কি বাছত গ'লে কি হয় অ'ত ত'ত ৰখি যায়, সেইকাৰণে। তো এতিয়া যাওঁ, ট্ৰেইনৰ মাত শুনিছোঁ, হয়তো পিছফালে আহি আছে আৰু মই আছোঁ অভাৰব্ৰিজৰ ওপৰত। যাওঁ তললৈ, আহিছে পিছপিনে মাত শুনি আছোঁ, আহিছে। তো তললৈ যাওঁ, কামখিনি আছে। তাৰপিছত আকৌ কালি এটা ভাল দিন আছে, যিহেতু ছট পূজা, দিনটো ভাল বুলি কৈছে পণ্ডিতৰ ওচৰত চোৱাওঁতে। কালি দোকানৰ ৰুম এটা ষ্টাৰ্ট কৰা হ'ব, কালি নতুনকৈ সূতা পুতা হ'ব। তো আজি মই যাওঁ, যদি আজিয়ে কামখিনি হয় ঘূৰি আহিম, নহ'লে থাকিব লাগিলে আকৌ যিমান পাৰোঁ ঘূৰি আহিবলৈ চেষ্টা কৰিব, কাৰণ কিবা এটা ঘৰত যিহেতু শুভ কাম এটা আছে। তো মাইকী মানুহজনী থাকিলে ভাল হয়, যিমান মতা মানুহ থাকিলেও। নিশ্চয় কৈছোঁ তুমি নাহিলে মই বাকীখিনি মেনেজ কৰিম। তাৰপিছত তথাপি মই কৈছোঁ যদি পাৰোঁ মই ঘূৰি আহিম। তো চাই থাকক, ট্ৰেইন আহি গৈছে, যাওঁ, নহ'লে ট্ৰেইনে মোক এৰি গুচি যাব। এইপিনে ওলাইছে নতুনকৈ জোনবাই। আৰু এতিয়া গুৱাহাটীৰ পৰা যাব লৈছোঁ, ট্ৰেইনৰ কাৰণে ৰখি আছোঁ। ট্ৰেইন অহা নাই এতিয়ালৈকে। ৰাতিপুৱা আহিছিলোঁ আৰু এতিয়া 5:30 বজা নাই আৰু। তো এতিয়া যাবলৈ লৈছোঁ আকৌ ঘৰলৈ ৰিটাৰ্ণ, যিহেতু কামখিনি হৈ গ'ল, গতিকে থকা নহ'ল আৰু যাওঁ। গুৱাহাটী কামাখ্যা 1 নম্বৰ প্লেটফৰ্মলৈ আহি আছে। ধন্যবাদ। May I have your attention please? 1570 London Alipurduar Junction Intercity Express via Guwahati Kamakhya is arriving on platform number 1. Thank you. यात्रीगण कृपया ध्यान दें, 15770 London Alipurduar Junction Intercity Express via। তো এতিয়া গ'লে পাম ৰাতি 9টা বজাত ঘৰত পাম। তো এতিয়া যাওঁ, অহাকালি ৰাতিপুৱা আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।
আজি হৈছে নেক্সট ডে আৰু আজি এতিয়া এয়া মিস্ত্ৰী আহিছে কামত লাগিছে আৰু এইপিনে এয়া ট্ৰেক্টৰেদি শিল আনিছে ইটা আনিছে কাৰণ বস্তুবোৰ আনিছে কাম আৰম্ভ কৰাৰ কাৰণে যিহেতু আজিৰ পৰা কাম আৰম্ভ কৰা হৈছে আজি যিহেতু শুভ এটা দিন গতিকে ভাল কাম এটালৈ আগবঢ়া হৈছে সেয়েহে আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিলোঁ আশীৰ্বাদ কৰিব এনেধৰণে যাতে আগবাঢ়ি যাব পাৰোঁ আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ যোৱাকালি ৰাতি আহি পাওঁতে 9:30মান বাজিলে ঘৰত পাওঁতে অকণমান ট্ৰেইনখন লেটো আছিল গতিকে ভিডিঅ' আৰম্ভ নকৰিলোঁ সেইকাৰণে আকৌ আজি ৰাতিপুৱা যিহেতু নতুন ভাল এটা কামত যাত্ৰা আৰম্ভ কৰিছোঁ আজি সেয়েহে আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিলোঁ